হয় আজিৰে পৰা আধ্যাত্মিক কাৰ্যসূচীৰে আৰম্ভ হৈছে পাঁচদিনীয়াকৈ ফাগুনৰ বৰকীৰ্তন মহোৎসৱ আৰু এই মুহূৰ্তত মই উপস্থিত হৈ আছো তিতাবৰ পুৰণি মাটি আটাপাম সত্ৰত আৰু আটাপাম সত্ৰৰ প্ৰাংগণত এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভকত বৈষ্ণৱ আই মাতৃ এতিয়া পদধৰাৰে মুখৰিত হৈ পৰিছে হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ইতিমধ্যে আজি যিহেতু ফাগুনৰ প্ৰথমটো দিন আৰু আজিৰ পৰাই যিহেতু পাঁচদিনীয়া কাৰ্যসূচীৰে বৰকীৰ্তন আৰম্ভ হ'ব আৰু তাক লৈ ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰিবলৈ প্ৰস্তুতি চলাইছে মই পৰিৱেশ সুৰক্ষা সমিতিৰ জৰিয়তে যে এক আধ্যাত্মিক পৰিৱেশ আৰু এই আধ্যাত্মিক পৰিৱেশতে বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ভকত বৈষ্ণৱসকল আহি ইয়াত একত্ৰিত হৈছে উপস্থিত হৈছেহি ইয়াত ইয়াত সকলোৱে এতিয়া পাঁচদিন উখল মাখলৰে পাঁচদিন যি আধ্যাত্মিক কাৰ্যসূচী সেই কাৰ্যসূচীৰে এই পাঁচটা দিন অতিক্ৰম কৰিব আৰু এই মুহূৰ্তত মোৰ সৈতে সত্ৰাধিকাৰগৰাকী আছে আমি প্ৰথমতে তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম কিয়নো সত্ৰখন প্ৰতিষ্ঠা কালৰে পৰা প্ৰথম ফাগুনৰ দিনাখনেই ফাগুনৰ বৰকীৰ্তন মহোৎসৱ আৰম্ভ কৰি আহিছে কি ক'ব এই মুহূৰ্তত প্ৰতি বছৰে ইয়াত বৰকীৰ্তন উৎসৱ পালন কৰা হয় ভক্ত বৈষ্ণৱসকল ইয়ালৈ আহে পবিত্ৰ ভাৱ লৈ আৰু ইয়াতে সেৱা সৎকাৰ কৰি যায় বিশেষকৈ ইয়াত নিমখ প্ৰদান কৰে নিমখ প্ৰদান কৰিলে সন্ধানৰ কৰিবলৈ নিমখ দিয়া হয় আৰু ঘৰলৈ যাওঁতে ইয়াৰ পৰা প্ৰসাদ হিচাপে অলপ নিমখ লৈ যায় প্ৰত্যেকেই নাহয় বুলি বিশ্বাসে কাৰ্যসূচী হেৰি আছে গায়ন বায়ন আছে দিহানাম আছে নতুৱা নৃত্য আছে তাৰপিছত থিয় ঘোষা বহা ঘোষা বেলেগ গোপিনীসকলৰ আমাৰ গোপিনীসকলক হৰ্জি বুলি কয় হৰ্জিসকলৰ ঘোষা এইখিনি ইয়াত পালন কৰা হয় ধন্যবাদ জনাইছোঁ যিহেতু তেখেতলোকে তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে ইয়াত এক বিশ্বাস আছে যে ইয়াত নিমখ দান কৰিলে আৰু সেই নিমখ দান প্ৰসাদ হিচাপে ঘৰলৈ নিলে ৰোগ ব্যাধি বা কিছু সমস্যা সমাধান হয় ইতিমধ্যে শোভাযাত্ৰা আৰম্ভ কৰিবলৈ লৈছে গায়ন বায়ন সাজু হৈছে মই পৰিৱেশটো দেখুৱাই আছোঁ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছে এই মায়ামৰা পুৰণি মাটি আটাপাম সত্ৰত উপস্থিত হৈছে আৰু যিহেতু আজিৰে পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে আধ্যাত্মিক কাৰ্যসূচীৰে ইয়াত বৰকীৰ্তন যি মহোৎসৱ সেই বৰকীৰ্তন মহোৎসৱ অনুষ্ঠিত কৰিছে আৰু মই কথা পাতিবলৈ চেষ্টা কৰিম যাতে বিশিষ্ট ব্যক্তি উদ্বোধক আহি উপস্থিত হৈছে ভাল লাগিছে এই মহান অনুষ্ঠান এটাত অংশগ্ৰহণ কৰিবলৈ পাই সঁচাকৈয়ে ভাগ্যৱান বুলি ভাবিছোঁ আৰু সত্ৰখন প্ৰতিষ্ঠাকালৰ পৰাই অনুষ্ঠান ভাগ হৈ আহিছে আৰু আজিও সেইটো ব্যতিক্ৰম হোৱা নাই যথেষ্ট ৰাইজ সমাগম হৈছে আমি উৎফুল্লিত হৈছোঁ আমি দাঁতিকাষৰীয়া অঞ্চলৰ ৰাইজো আহি যথেষ্ট ইয়াত ভিৰ কৰিছে ভাল লাগিছে পুনৰবাৰ এই সত্ৰভাগলৈ সেৱা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু এগৰাকী ভক্ত আছে আমি তেখেতলৈ কথা পাতিবলৈ চেষ্টা কৰিম ৰাধিকানন্দ দেৱগোস্বামী থকা দিনৰে পৰা 1941 চনৰ পৰাই আজিলৈকে চলি আহিছে 1941 চনৰ পৰা যেতিয়া গুৰুজনাই ইয়াত পানী চুকৰ পৰা আহি সত্ৰ প্ৰতিষ্ঠা কৰিছিল তেতিয়াৰ পৰা ইয়াত এই ফাগুনৰ বৰকীৰ্তন মহোৎসৱ অনুষ্ঠিত হৈছে আৰু এই ফাগুনৰ বৰকীৰ্তন মহোৎসৱত অসমৰ বিভিন্ন প্ৰান্তৰ ভক্ত বৈষ্ণৱৰ লগতে অনা আমাৰ মায়ামা সম্প্ৰদায় বা অন্য ভক্ত বৈষ্ণৱ ভাষা এইটো আমাৰ শুভ লক্ষণ আমি আগতকৈ ইয়াত প্ৰত্যেক বছৰে আমি ইয়াত ভক্ত সমাগম বেছি হৈ আহিছে আৰু যুৱক যুৱতী আবাল বৃদ্ধ বনিতাই সকলোৱে ইয়াত অংশগ্ৰহণ কৰিছে আৰু আজি এই শোভাযাত্ৰা যিটো শোভাযাত্ৰা হৈছে শোভাযাত্ৰাত সকলো সম্প্ৰদায়ৰ মানুহে ইয়াত অংশগ্ৰহণ কৰি আমাৰ আজি এই ফাগুনৰ বৰকীৰ্তন মহোৎসৱ উপকৃত কৰিছে তাৰ কাৰণে আমি সকলোকে ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে যেতিয়া আমাৰ ইয়াৰ এই মিডিয়াসকল আহি আমাৰ ইয়াত আপোনালোকে মিডিয়া প্ৰকাশ কৰিছে আপোনালোকৰ বাতৰি প্ৰকাশ কৰে তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু মই সম্পাদক শ্ৰী বিএন চন্দ্ৰ বনিয়াই আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যিহেতু আজি যি শোভাযাত্ৰা ইতিমধ্যে সত্ৰৰ পৰা ওলাইছে এই শোভাযাত্ৰাৰ আচলতে উদ্দেশ্য হৈছে এই শোভাযাত্ৰাৰ উদ্দেশ্য হৈছে যে অনুষ্ঠানটো সফলৰূপে যাতে সকলোৰে আশীৰ্বাদ কৰে আৰু ইতিমধ্যে ৰাজপথত ইতিমধ্যে শোভাযাত্ৰা আদৰিবলৈ ইতিমধ্যে যিসকল ইয়াৰে স্থানীয় লোক আছে ভকত বৈষ্ণৱ আছে ইতিমধ্যে চেলেং পাৰি তামোল পাণ শৰাই দি চেলেং পাৰি আদৰি শোভাযাত্ৰাক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে আৰু এই শোভাযাত্ৰা আচলতে আদৰাৰ এটাই কাৰণ হৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল ভকত বৈষ্ণৱ আহি ইয়াত উপস্থিত হৈছে তেখেতলোকৰ আচলতে পদধূলা আজি সেই পদধূলা পৰাটো আচলতে খুব ডাঙৰ কথা কিয়নো উজনিৰ পৰা নামনি বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱ আহি উপস্থিত হৈছে আৰু সেই ভকত বৈষ্ণৱ পদধূলা আচলতে গ্ৰহণ কৰাটোৱে আচলতে তেখেতলোকৰ মূল উদ্দেশ্য আৰু সেই উদ্দেশ্যে এতিয়া ইতিমধ্যে শোভাযাত্ৰাক আদৰিবলৈ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে শৰাই সঁফুৰা চেলেং চাদৰলৈ এনেদৰে এতিয়া ৰাস্তাত এতিয়া ভকত বৈষ্ণৱৰ আশীৰ্বাদ গ্ৰহণ কৰিবলৈ এইসকল আই মাতৃয়ে এতিয়া সাজু হৈছে আৰু যিহেতু পুনৰবাৰ কৈছোঁ যে আজিৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে তিতাবৰ পুৰণি মাটি আটাপাম সত্ৰত আৰম্ভ হৈছে বৰকীৰ্তন মহোৎসৱ।